নমস্কাৰ বন্ধুবন্ধু আপোনাক আমাৰ সকলো ইউটিউব চেনেল অমনিপ্রেজেন্ট বুলি স্বাগতম জনাইছো। আজি মই আহিছো গুৱাহাটী ৰেলৱে ষ্টেচন। মোৰ পিছফালে যোন ডবা দেখিছে এই ডবাত গৈ আছো। এতিয়া ক'ত গৈছো, ডেষ্টিনেশ্যন ক'ত আপোনালোকক জনাম। ভিডিঅ'টো শেষলৈ চাই যাব, তেতিয়াহে গম পাব যে মই ক'ত গৈ আছো আৰু এই ট্ৰেইনখন ক'লৈ যাব আৰু এই ট্ৰেইনখনৰ ফেচিলিটি কি, এই ডবাটোৰ ফেচিলিটি কি মই আপোনালোকক জনাম। চ' চাই যাব, ধন্যবাদ। চ' ভিউজকৰ এই ডবাটো ক'লৈও নাযায়, এইটো ইয়াতে থাকে। আচলতে এইটো এটা পুৰণা ডবা আৰু তেওঁলোকে এইটো ৰেষ্টুৰেণ্ট হিচাপে এইটো খুলি দিছে। চ' মই ইয়াতে এই ডবাটো ট্ৰেইন ৰেষ্টুৰেণ্ট বুলি ক'ব পাৰি। চ' এই ডবাত অকল খাবহে পাৰিব। চ' সঁচাকৈ এটা ধুনীয়া কনচেপ্ট লৈছে তেওঁলোকে। চ' তেতিয়াহ'লে বলক ভিতৰলৈ সোমাই যাওঁ আৰু কিখিনিও মেনুত কি কি আছে আপোনালোকক দেখুৱাই যাওঁ। এই ট্ৰেইন ডবা হেৰি ৰেষ্টুৰেণ্টখনৰ নাম হ'ল কেফে গল্ডেন ফিচ আৰু এই ৰেষ্টুৰেণ্টখন 24/7 খোলা থাকে। এই ৰেষ্টুৰেণ্টখন কেৱল ৰেল যাত্ৰীৰ বাবে নহয়, আপুনি যদি ৰেলত যাত্ৰা কৰাও নহয় তথাপিও এই ৰেষ্টুৰেণ্টখন আহি পেলাই ইয়াৰ খাদ্য খোৱা ল'ব পাৰিব। এই ৰেষ্টুৰেণ্টখন গুৱাহাটী ৰেলৱে ষ্টেচনৰ একদম অপজিটতে আছে আৰু আপোনালোকৰ ধৰক ট্ৰেইন আছে আৰু ট্ৰেইন লেট হৈ আছে তেতিয়াহ'লে আপোনালোকে এইখন ৰেষ্টুৰেণ্ট আহি ইয়াৰে খাদ্য খোৱা ল'ব পাৰে। এয়া আমি ষ্টাৰ্টাৰ অৰ্ডাৰ দিছিলোঁ ফ্ৰেঞ্চ ফ্ৰাই আৰু চিকেন 65 আৰু মেইন কৰ্চত দিছিলোঁ বাটাৰ ৰুটি আৰু বাটাৰ চিকেন। মেনুত ভেৰাইটিজ অফ বস্তু আছে, চ' আপোনালোকৰ ইচ্ছামতে অৰ্ডাৰ দিব পাৰিব আৰু খাদ্যসমূহ ঠিকেই পাইছোঁ, টেষ্টি আছিলে। চ' আপোনালোকে যদি আহিব বিচাৰে আহিব পাৰে। আৰু আজিৰ ভিডিঅ'টো ইমানেই আছিলে। যদি ভিডিঅ'টো ভাল পাইছে প্লিজ লাইক ছাবস্ক্ৰাইব শ্বেয়াৰ কৰিব নাপাৰিব আৰু বেল বাটন দবাব নাপাৰিব। ধন্যবাদ।